তো গাইজ ফাইনালি এটাক লৈ লৈছো লগত, অকলতো যাব নোৱাৰি ন, সেইকাৰণে এটাক লৈ লৈছো। এতিয়া আমি যাওঁ, ৰাস্তাত দেখাই আছো আপোনালোক চাই থাকক ভিডিঅ'টো। তো গাইজ এই বৰষুণ নিদিলে ৰাস্তা ৰখিবলগীয়া হ'ল। এই এটা ছাতি ধুইছে, দেখিছে নাই, বোলে বৰষুণ দি আছে। চ' গাইজ এই টাউন পালোহি আৰু, এই বৰপুখুৰী পাৰত গৈ আছো। মানুহবোৰে ৱাক কৰি আছে ৰাতিপুৱাই ৰাতিপুৱাই, সোনকালেতো ৱাক কৰে ন চবেই। তো চাই থাকক আৰু ভিডিঅ'টো। আমি ক'ত ক'ত যাম আপোনালোকক দেখাম, ভিডিঅ'টো লাষ্টলৈকে চাই যাব। আৰু বৰ বেছি নেদেখাওঁ, বেছি দীঘলীয়া নকৰোঁ, আপোনালোকে চাই যাব আৰু ভিডিঅ'টো। শিৱসাগৰ শিৱদৌল পাই গ'লোহি, চাকি তাকি লৈ ল'লোঁ আৰু। এতিয়া ভিতৰত প্ৰৱেশ কৰোঁ আৰু চাকিখন জ্বলাই লওঁ আৰু। একদম ভিতৰলৈ নাযাওঁ বুলি ভাবিছিলোঁ, কাৰণ ভিতৰততো শৰাইহে দিয়ে ন মানুহে, তো নাযাওঁ বুলি ভাবিছিলোঁ। তেও গ'লোঁ আৰু ভিতৰলৈ, মন গ'ল, গ'লোগৈ। লগতে গ'লে বোলে মই বোলে ভিতৰলৈ যাবলৈ মন গৈছে, বহুদিন শিৱসাগৰত থকাই নাছিলোঁ, বেংগলত আছিলোঁ, তো সেইকাৰণে গ'লোঁ আৰু চাই থাকোঁ। ওলাই আহিলোঁ যেতিয়া টিলিঙাটো নমজাকৈ কেনেকৈ থাকিব পাৰোঁ, সৰুতেতো বহুত বজাইছিলে ন, উঠি উঠি মাহঁতৰ কোচত, এতিয়া বজাই দিছোঁ আৰু তাকে। দলৰ ভিতৰৰ পৰা এতিয়া ওলাই আহিলোঁ, দলৰ ভিতৰৰ পৰা ওলাই আহিয়ে ইয়াত পাৰ চৰাই দেখিবলৈ পাব আপোনালোকে। আৰু ইয়াত পাৰ চৰাই যিহেতু ইয়াত পক্ষী হয়, তো সেইকাৰণে পক্ষীক আহাৰ গ্ৰহণ কৰিবলৈ দিলে ইয়াত মানে আপোনালোকৰ মনোকামনা যি থাকে তাক পূৰণ হয় বুলি কয়, তো সেইকাৰণে মই দিলোঁ আৰু ইয়াত। ফাইনেলি মন্দিৰৰ পৰা ওলালোঁ, মানে দলৰ পৰা, শিৱদৌলৰ পৰা ওলালোঁ। শিৱদৌলৰ কাষতে আছে এখন ছোৱালী কলেজ, শিৱসাগৰ ছোৱালী কলেজ, মানে গাৰ্লছ কলেজ। এইফালে বৰপুখুৰী পাৰ্ক গীৰ্জা, এইটো শিৱসাগৰ জুম কৰি দেখাইছোঁ আপোনালোক, শিৱসাগৰ বৰপুখুৰী পাৰত আছে এইটো গীৰ্জা, মানে ইংলিছত ক'বলৈ গ'লে চাৰ্চ। সেইটো চাইডে আছে, সেইটো চাইডে আছে জেলখন, এইটো চাইডে আইল অফ শিৱসাগৰটো আছে নেকি, চেল্ফি স্পট, সেইটো বৰ বেলেগ কিবা মাছ ধৰিব পৰা নাই। কোনোবা এজনী জানে কমেণ্ট ছেকশ্যনত ক'ব। ইয়াতো আছে, এইটোতো শ'ল মাছ হয়, এইটো শ'ল মাছ, এইটো শ'ল মাছ হয়। আৰু এইটো কি আছিলে জানো, এতিয়া এই আইল অফ শিৱসাগৰ সেইটো চাইডে যাওঁ, আপোনালোকে চাই দিব ভিডিঅ'টো, এইফালে যাওঁ আপোনালোকক দেখাওঁ। এইফালে বৰপুখুৰী পাৰ্ক, লাচিত ৰাজখোৱা পাৰ্ক আছে এখন, খোলা নাই বাৰু এতিয়ালৈ বৰ্তমান। আৰু এইটো হৈছে শিৱসাগৰ পৰ্যটক তথ্য বিষয়াৰ কাৰ্যালয় হয়, আৰু ইয়াত পৰ্যটক নিৱাস ইয়াত লিখাই আছে, আপোনালোকে দেখিছে।
বাবু ভাই আপোনালোকে চিনি পায় UK 07, আপোনালোকক ক'বতো নালাগে, ইয়াতে আহি ৰৈছিল, আপোনালোকে ভিডিঅ'ত নিশ্চয় দেখিছে। এইখন হৈছে শিৱসাগৰত থকা আনন্দ বৰুৱা উদ্যান। ইয়াত মানে এটা নিৰ্দিষ্ট টাইমত এইটো খোলা থাকে আচলতে, মানে ইয়াত বিভিন্ন মানুহ আহে আৰু ইয়াত টিকেট কাটে, মানুহবোৰ সোমায় ইয়াত। ইয়াত এখন ট্ৰেইন আছে, আপোনালোক দেখাম বাৰু, এখন ট্ৰেইনখন চলি থাকে, নিৰ্দিষ্ট টাইমত সেইবোৰ চলোৱা হয় আচলতে। ভয় থৈছে ইয়াত, সোমোৱাই থৈছে এখন ট্ৰেইনখন, এনেকৈ পানী চানি নপৰিবৰ কাৰণে। এইটো যাদুঘৰ, যাদুঘৰটো এইটো আনন্দ বৰুৱা উদ্যানৰ কিনাৰতে আছে, লেঠাৰিকে আছে এটা, ঠিকে আছে এইবোৰ। যদি আপোনালোকে নাজানে তেন্তে কমেণ্ট বক্সত জনাব, এইটো যাদুঘৰৰ বিষয়ে মই বেলেগ এটা ভিডিঅ'ত লৈ আহিম, মই দেখাম আপোনালোকক। হৈছে শিৱসাগৰ যুৱদল, আৰু এইটো খগেশ্বৰ দত্ত সোঁৱৰণী প্ৰেক্ষাগৃহ হয়, এইটো স্থাপিত হৈ 1967 চনত। ফাইনেলি গাইজ আহি পাই গ'লো হেল্প শিৱসাগৰ, ইয়াত বনোৱাৰ পৰা অহাই নাছিলোঁ, ইয়াৰ পাছফালে চাব পাৰে। বহুত দিনৰ মূৰত আহিছোঁ ইয়াত, বনোৱাৰ পৰা অহাই নাই। এইফালে এইটো শিৱদলটো, ইমান জুম হয় দেখাই দিছোঁ আপোনাক, এইফালে জেলখন আছে। ফটোখন মাৰা ইয়ালৈকে আহিছোঁ যেতিয়া, মাৰিলা আমি ন জেলখন দেখাম তাৰপিছত। তো গাইজ আজিলৈ ভিডিঅ'টো ইমানে, ফটোখনটো মাৰিলোঁ আৰু, আজিলৈ ভিডিঅ'টো ইমানেই।